বহু অপেক্ষার অন্ত জলেশ্বর বাহিলে আহিল এটা ভাল খবর, কিয়নো জলেশ্বর ফেরিঘাটত আনুষ্ঠানিকভাবে মুকলি হল এমভি প্রতিভা নামৰ ফেরিখন। জানিব পৰা মতে পুৱা ন বজাত জলেশ্বৰৰ পৰা ধুবুৰীলৈ আৰু দুপৰীয়া দুই বজাত ধুবুৰীৰ পৰা আকৌ জলেশ্বৰলৈ এই ফেৰীখন উভতি আহিব। 2012 চনত ধুবুৰী জিলাৰ মেদেৰতাৰী আৰু সদ্য সংঘটিত নিমাতীঘাটৰ মৰ্মান্তিক ফেৰী দুৰ্ঘটনাৰ পিছত যথেষ্ট তৎপৰ হোৱা দেখা গৈছে ৰাজ্যৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগ। তাৰ মাজতেই এক দীৰ্ঘদিনীয়া সমস্যাৰ অন্ত পৰিল জলেশ্বৰবাসীৰ। এটা সিস্টেম বহুত ভাল লাগিছে, যদি এটা এনেকৈ চলি থাকে এটা এটা ঐতিহাসিক ঐতিহাসিক পদক্ষেপ বুলি মানে আমি ভাবিম। এটা সিস্টেম মানে বরাবর কারণে চলি থাকিব লাগে, এই সিস্টেম নাছিল, গতি আজি যে এই সিস্টেমটা হয়েছে ইয়ার কারণে আমি যথেষ্ট সুখী আর আনন্দিত। হ্যাঁ, অবশ্যই সুরক্ষা পাম, এটা সুরক্ষা পাবলগীয় বস্তুই হয়, সুরক্ষা পাওয়াটা সম্ভব। আপনি কোরপাড়া কলেজ যাব? মই ইয়ার পর ধুবুরীলৈকে যাম। হ্যাঁ, দুটকা এটা ঘুরাই দিছে মোক, আটত্রিশ টাকা। মানে ধন্যবাদ জানাম যে এই সিস্টেম, এই পদক্ষেপটো মানে আমি আদরণীয় জানাইছি এই পদক্ষেপত। গোৱালপাৰাৰ পৰা রিঙ্কু দাস, News18 অসম নর্থ ইষ্ট। উজনীত নামনিৰ বিধায়কৰ দল, নামফেকে গাঁৱত সৰ্বদলীয় বিধায়কৰ দল, চাংঘৰত বহি পাতিলে মনৰ কথা, জুতি ল'লে খৰিকাত দিয়া মাছ মাংস, নাহৰকটীয়াৰ বৌদ্ধ ধৰ্মাৱলম্বী নামফেকে গাঁৱত উপস্থিত হৈ বৌদ্ধ বিহাৰত পূজা অৰ্চনাত অংশ লয় সৰ্বদলীয় বিধায়কৰ দলে। নামফেকে জনগোষ্ঠীৰ পৰম্পৰাগত গামোচা আৰু স্মাৰকৰে উষ্ম আদৰণি জনাই গাঁওবাসীয়ে। বিধায়কৰ দলটো পৰিভ্ৰমণ কৰাৰ কালচোৱাত গাঁওখনৰ পৰিৱেশ, তেওঁলোকৰ সাজপাৰ, ভাষা, সংস্কৃতি, গ্ৰন্থাগাৰ আদিও পৰিদৰ্শন কৰে। নামফেকে লোকসকলে নদীৰ পাৰত চাংঘৰ সাজি বসবাস কৰা প্ৰণালীক স্বচক্ষে প্ৰত্যক্ষ কৰি আপ্লুত হৈ পৰে বিধায়কৰ দলটো। 1850 চনতে তাইসকল ইয়ালৈ আহিছিল আৰু আমাৰ অসমীয়া মানুহে, আমি এটা খুব আচৰিত লাগিল, তেখেতসকলৰ নিজা ভাষা এটা ইয়াত আছে, তেওঁলোকে নিজা ভাষা নিজা সংস্কৃতি আছে ধৰি ৰাখিব পাৰিছে, আমাৰ ভাল লাগিছে। অনাগত দিনত এই জাতিটোক কেনেকৈ আমি অসমৰ মানদণ্ড অসমৰ মানচিত্ৰত আমি এটা ৰাখিব পাৰোঁ, তেওঁলোকক জীয়াই ৰাখিব পাৰোঁ, তাৰে আমি পৰিকল্পনা হাতত লৈছোঁ। এই বুঢ়ীদিহিং পাৰত নদীৰ পাৰত তেখেতসকলৰ জনবসতি। বিধায়কৰ দলটোৱে তাইফাকে জনগোষ্ঠীৰ পৰম্পৰাগত খাদ্য টোপোলা ভাত, টেঙা মাছ, খৰিকাত দিয়া মাছ আৰু মাংস, উৰিয়াম পাতেৰে তৈয়াৰ কৰা বাদামৰ চাটনি আদিৰো জুতি লয়। গাহৰি, মাংস, তাৰপিছত মাছ পোৰা, ঢেকীয়া, টেঙা, সকলো মানে খুব ধুনীয়া চাংঘৰত আমি খাদ্য খালোঁ। এনেকুৱা খাদ্য সামগ্ৰী মই কেতিয়াও খোৱা নাছিলোঁ আৰু আমাৰ বিশেষকৈ ল'ৰা চামৰ আমি এনেকুৱা চাংঘৰত দেখিবলৈ পোৱা নাছিলোঁ খাদ্য সামগ্ৰী। আজি উপভোগ কৰিলোঁ আৰু আমি সঁচাই আনন্দিত হৈছোঁ আৰু আমি তাই মাসকলৰ লগত আমি বহুত দেৰি কথা পাতিলোঁ। উল্লেখ্য যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিকল্পনা আৰু অসম বিধানসভাৰ অধ্যক্ষৰ নিৰ্দেশক্ৰমে নামনি অসমৰ মুঠ 6 গৰাকী বিধায়কে ভ্ৰমণ কৰি আছে উজনি অসম। সৰ্বদলীয় বিধায়কৰ দলটোত আছে কমলপুৰৰ বিধায়ক দিগন্ত কলিতা, পলাশবাৰীৰ বিধায়ক হেমাংগ ঠাকুৰীয়া, সৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ। বহু অপেক্ষার অন্ত জলেশ্বর বাহিলে আহিল এটা ভাল খবর, কিয়নো জলেশ্বর ফেরিঘাটত আনুষ্ঠানিকভাবে মুকলি হল এমভি প্রতিভা নামৰ ফেরিখন। জানিব পৰা মতে পুৱা 9 বজাত জলেশ্বৰৰ পৰা ধুবুৰীলৈ আৰু দুপৰীয়া 2 বজাত ধুবুৰীৰ পৰা আকৌ জলেশ্বৰলৈ এই ফেৰীখন উভতি আহিব। 2012 চনত ধুবুৰী জিলাৰ মেদেৰতাৰী আৰু সদ্য সংঘটিত নিমাতীঘাটৰ মৰ্মান্তিক ফেৰী দুৰ্ঘটনাৰ পিছত যথেষ্ট তৎপৰ হোৱা দেখা গৈছে ৰাজ্যৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগ। তাৰ মাজতেই এক দীৰ্ঘদিনীয়া সমস্যাৰ অন্ত পৰিল জলেশ্বৰবাসীৰ। এটা সিস্টেম বহুত ভাল লাগিছে, যদি এটা এনেকৈ চলি থাকে এটা এটা ঐতিহাসিক পদক্ষেপ বুলি মানে আমি ভাবিম। এটা সিস্টেম মানে
বরাবরের কারণে চলি থাকি লাগে এই সিস্টেম আছে গতি আজি যে সিস্টেমটা হয়েছে ইয়ার কারণে আমি যথেষ্ট সুখী আর আনন্দিত হ্যাঁ অবশ্যই সুরক্ষা পাম কিন্তু সুরক্ষা পাবলীয় বস্তুই হয় সুরক্ষা পাওয়া সম্ভব আপনি কোরপা কলে যাব মই ইয়ার পর ধুবিলে যাম হ্যাঁ দুটকা ঘুরাই দিছে মানে ধন্যবাদ জানাম এই সিস্টেম এই পদক্ষেপটা মানে আমি আদরণি জানাইছি এই পদক্ষেপ গোৱালপাৰাৰ পৰা ৰিংকু দাস নিউজ 18 অসম নৰ্থ ইষ্ট উজনীত নামনিৰ বিধায়কৰ দল নামফেকে গাঁৱত সৰ্বদলীয় বিধায়কৰ দল চাংঘৰত বহি পাতিলে মনৰ কথা জুতি ল'লে খৰিকাত দিয়া মাছ মাংস নাহৰকটীয়াৰ বৌদ্ধ ধৰ্মাৱলম্বী নামফাকে গাঁৱত উপস্থিত হৈ বৌদ্ধ বিহাৰত পূজা অৰ্চনাত অংশ লয় সৰ্বদলীয় বিধায়কৰ দলে নাইফাকে জনগোষ্ঠীৰ পৰম্পৰাগত গামোচা আৰু স্মাৰকৰে উষ্ম আদৰণি জনাই গাঁওবাসীয়ে বিধায়কৰ দলটোক পৰিভ্ৰমণ কৰাৰ কালচোৱাত গাঁওখনৰ পৰিৱেশ তেওঁলোকৰ সাজপাৰ ভাষা সংস্কৃতি গ্ৰন্থাগাৰ আদিও পৰিদৰ্শন কৰে নাইফাকে লোকসকলে নদীৰ পাৰত চাংঘৰ সাজি বসবাস কৰা প্ৰণালীক স্বচক্ষে প্ৰত্যক্ষ কৰি আপ্লুত হৈ পৰে বিধায়কৰ দলটো 1850 চনতে টাইসকল ইয়ালৈ আহিছিল আৰু আমাৰ অসমীয়া মানুহে আমি এটা খুব আচৰিত লাগিল তেখেতসকলৰ নিজা ভাষা এটা ইয়াত আছে তেওঁলোকে নিজা ভাষা নিজা সংস্কৃতি আছে ধৰি ৰাখিব পাৰিছে আমাৰ ভাল লাগিছে অনাগত দিনত এই জাতিটোক কেনেকৈ আমি অসমৰ মানদণ্ড অসমৰ মানচিত্ৰত আমি এটা ৰাখিব পাৰোঁ তেওঁলোকক জীয়াই ৰাখিব পাৰোঁ তাৰে আমি পৰিকল্পনা হাতত লৈছোঁ এই বুঢ়ীদিহিং পাৰত নদীৰ পাৰত তেখেতসকলৰ জনবসতি বিধায়কৰ দলটোৱে টাইফাকে জনগোষ্ঠীৰ পৰম্পৰাগত খাদ্য টোপোলা ভাত টেঙা মাছ খৰিকাত দিয়া মাছ আৰু মাংস উৰিয়াম পাতেৰে তৈয়াৰ কৰা বাদামৰ চাটনি আদিৰো জুতি লয় গাহৰি মাংস তাৰপিছত মাছ পোৰা ঢেকীয়া টেঙা সকলো মানে খুব ধুনীয়া চাংঘৰত আমি খাদ্য খালোঁ এনেকুৱা খাদ্য সামগ্ৰী মই কেতিয়াও খোৱা নাছিলোঁ আৰু আমাৰ বিশেষকৈ ল'ৰা আছামৰ ল'ৰা আমি এনেকুৱা চাংঘৰত দেখিবলৈ পোৱা নাছিলোঁ খাদ্য সামগ্ৰী আজি উপভোগ কৰিলোঁ আৰু আমি সঁচাই আনন্দিত হৈছোঁ আৰু আমি তাই মাসকলৰ লগত আমি বহুত দেৰি কথা পাতিলোঁ উল্লেখ্য যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিকল্পনা আৰু অসম বিধানসভাৰ অধ্যক্ষৰ নিৰ্দেশক্ৰমে নামনি অসমৰ মুঠ 6 বিধায়কে ভ্ৰমণ কৰি আছে উজনি অসম সৰ্বদলীয় বিধায়কৰ দলটোত আছে কমলপুৰৰ বিধায়ক দিগন্ত কলিতা পলাগবাৰীৰ বিধায়ক হেমাংগ ঠাকুৰীয়া সৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ বৰমাৰ বিধায়ক ভূপেন বড়ো উদৰবন্দৰ মিহিৰকান্তি সুম আৰু বৰপেটাৰ বিধায়ক আব্দুল ৰহিম আহমেদ অঞ্চলটো পৰিভ্ৰমণ কৰাৰ অন্তত টাই জনগোষ্ঠীটোৰ ভাষা সংস্কৃতিক বিশ্ব দৰবাৰত পৰিচয় কৰাই দিয়াৰ ক্ষেত্ৰত বিশেষ ভূমিকা ল'ব বুলিও প্ৰতিশ্ৰুতি প্ৰদান কৰে বিধায়কৰ দলটোৱে বিশেষকৈ যিটো লাইব্ৰেৰী আছে আমাৰ সেই লাইব্ৰেৰীৰ যিটো কিতাপবিলাক যি সংৰক্ষণৰ যিটো ব্যৱস্থা এইটো আপোনালোকে মিডিয়াও আপোনালোকে হাইলাইট কৰিব লাগে মই প্ৰথম দেখিছোঁ আজি প্ৰত্যেকখন পুথি তেওঁলোকে আজি মহাভাৰতৰ পৰা ৰামায়ণৰ পৰা বিভিন্ন ধৰণৰ পুথিক বিভিন্ন বেমাৰৰ উপসাৰ কৰা পদ্ধতিৰ সেই কিতাপবিলাকত সন্নিৱিষ্ট হৈ আছে আৰু প্ৰত্যেকখন পুথি ধুনীয়াকৈ কাপোৰেৰে মেৰাই থৈছে এটা ধুনীয়া এটা পৰিৱেশ আৰু এইটো আমি মই প্ৰথম দেখিছোঁ যে প্ৰত্যেকখন পুথি কাপোৰেৰে মেৰাই লাইব্ৰেৰী এটা সংৰক্ষণ কৰিছে সৰ্বদলীয় এই ভ্ৰমণে গ্ৰামাঞ্চলৰ বিভিন্ন সমস্যা অভাৱ অভিযোগ আদি ৰাজ্য চৰকাৰক দাখিল কৰি সমস্যা সমাধানত গুৰুত্ব প্ৰদান কৰিব নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গহপুৰত প্ৰথমবাৰৰ বাবে ৰাইজে লাভ কৰিছে এখন অত্যাধুনিক চিকিৎসালয় দীৰ্ঘ বছৰ ধৰি চিকিৎসা সেৱাৰ পুতৌলগা অৱস্থাৰ পৰিৱৰ্তন ঘটাই গহপুৰ চহৰৰ মাজমজিয়াত সাজু হৈ উঠিছে 100 বিচনাযুক্ত চিকিৎসালয় এখন অত্যাধুনিক কেণ্টিন আৰু চিকিৎসকৰ বাবে আৱাসগৃহৰ লগতে ৰোগীসকলৰ বাবে ইয়াত আছে বিশ্ববৰেণ্য শিল্পীসকলৰ সংগীত শুনাৰ ব্যৱস্থাও Oh.
গহপুর নগরের মাছমজিয়াত 17.8 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ কার্য প্রায় সম্পূর্ণ হয়ে উঠিছে 100 বিছনাযুক্ত চিকিৎসালয়ের। গহপুরিয়া রাইজর দীর্ঘদিনীয় দাবি আছিল যে গহপুরত এখন উন্নত প্রযুক্তির চিকিৎসালয় নির্মাণ হোক, আর সেই দাবি সরকারে পূরণ করে নির্মাণ করে উলিয়ালে, আর প্রায় এসপ্তাহ 10 দিনের পাছতেই এই চিকিৎসালয়খন উন্মোচন করব। আর রোগীসকল, ইয়াত যিসকল রোগী থাকিব তেওঁলোকৰ বাবে অহরহ ডক্টর ভূপেন হাজরিকার গীতে হোক বা বিশ্ববরণ্য শিল্পীসকলের গীত শুনে থাকিব পাৰিব। ই এক উল্লেখনীয় ব্যবস্থা গ্রহণ করেছে এই কর্তৃপক্ষে। 17.8 কোটি টাকা ব্যয়ের সম্পূর্ণ হয়ে উঠা চিকিৎসালয়খনত থাকিব প্রতিটি বিভাগের চিকিৎসক। এই চিকিৎসালয় লাভ করার পিছতে এতিয়া আনন্দ অনুভব করেছে গহপুরের স্থানীয় রাইজে, কারণ গহপুরত চিকিৎসা সেবার নামত আছিল মাত্র 130 বিছনাযুক্ত চিকিৎসালয়, যার বাবে প্রায় রোগীকেই চিকিৎসার বাবে তেজপুর অথবা গুৱাহাটীলৈ প্রেরণ করবলগা হয়েছিল। কিন্তু এতিয়া দূর হব গহপুরবাসীর এই অসুবিধা। এইটো ভাল হৈছে, আমাৰ দীৰ্ঘদিনীয়া দাবী আছিলে গহপুৰ সমষ্টিৰ এটি ভাল হস্পিটেল এটি জৰুৰী আছিলে, আৰু আমি এইটো বৰ্তমান চৰকাৰৰ আমি পাইছোঁ আৰু আশা কৰিছোঁ এই হস্পিটেলখনৰ জৰিয়তে গহপুৰবাসীৰ ৰাইজৰ সুবিধা হ'ব। আমাৰ গহপুৰবাসীৰ বিশেষকৈ দুখীয়া শ্ৰেণীৰ লোকসকলে আমি তেজপুৰ চাৰিআলি এইবোৰ ঠাইত আমি নিবৰ কাৰণে অসুবিধা হয়, কিন্তু আমি নিজ গহপুৰতে এনেকৈ এটি ডাঙৰ হস্পিটেল আমি পোৱাৰ কাৰণে আমি সৌভাগ্য বুলি আমি ভাবিছোঁ। হয়, এইটো একেমুখেই ক'ব লাগিব, কাৰণ কিবা এক্সিডেণ্ট এটা হৈ গ'লে আমি ৰোগী এঠাইক নিওঁতে নিওঁতে হয়তো তেজপুৰ পাওঁতে পাওঁতে কিছুমান ৰোগী ঢুকাইও যায়, তেনেকুৱা পৰিৱেশ আমাৰ আগত আছিলে আৰু সেই পৰিৱেশ আমি এতিয়া নাথাকিব বুলি আমি ভাবিছোঁ। খুব কম দিনৰ ভিতৰতে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই উদ্বোধন কৰিব গহপুৰৰ এই অত্যাধুনিক চিকিৎসালয়খন। পলাক ফুকনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসম দুর্যোগ ব্যবস্থাপনার উদ্যোগত আর হোজাই জেলা প্রশাসনের ব্যবস্থাপনাত সোমবারে লঙ্কা শঙ্করদেব নগরত রাইজক সজাগ করার উদ্দেশ্যে এক সজাগতামূলক রেলি আর মাস্ক বিতরণ কার্যসূচী অনুষ্ঠিত করা হয়। 29 তারিখলৈ চলিবলগা এই কার্যসূচীত দুর্গা পূজার প্রতি লক্ষ্য রাখি রাইজক মাস্ক আর সেনিটাইজার ব্যবহারের সম্পর্কে সজাগ করার লগতে দরিদ্র রাইজর মাজত মাস্ক বিতরণ করা হয়। ফেস মাস্ক ব্যবহার করার আগে হাত দুখন ভালদরে ধুই লোক। কোভিড মহামারী আমার চলি আছে, আমার এতিয়াও আমার রাইজত আছে, মহামারীটো নাইকিয়া হৈ যোৱা নাই, কিন্তু তারে যেটো অ্যাওয়ারনেস মানুষের মাজত ক্রিয়েট করবর কারণে আগন্তুক পূজার আমি এটা সময়খিনি যাতে মানুষের মাজত যাতে সেই সজাগতা থাকে তার কারণে আমি আজি মাস্ক ডিস্ট্রিবিউশনের কারণে আজি শুভারম্ভ আমি আজি শুভারম্ভ করেছো। গতিহ্যে এই সরকারের নির্দেশ মতে করা হয়েছে। ইয়াত আমি আমার ডিস্ট্রিক্টর 4খন যেটা মিউনিসিপালিটি বোর্ড এরিয়া সেইখানে এরিয়াতে আমি বিতরণ করি, আর তাতে আমি যিখিনি ধরক অলপ ইকোনমিক্যালি অলপ উইকার সেকশন যেখানে আছে সেইখানে আমি টার্গেট করি। এই কার্যসূচীর ফ্ল্যাগ অফ করে অতিরিক্ত উপায়ুক্ত জয়শঙ্কর শর্মায় করোনার প্রতি লক্ষ্য রাখি সকলকে সজাগ হবলৈ আহ্বান জানায়। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, News18 অসম নৰ্থ ইষ্ট। কাম কৰা বা সংস্পৰ্শলৈ অহাসকলে প্ৰতিবাৰে নতুন ফেচ মাস্ক ব্যৱহাৰ কৰাটো জৰুৰী। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড।
গহপুৰত প্ৰথমবাৰৰ বাবে ৰাইজে লাভ কৰিছে এখন অত্যাধুনিক চিকিৎসালয়। দীৰ্ঘ বছৰ ধৰি চিকিৎসা সেৱাৰ পুতৌলগা অৱস্থাৰ পৰিৱৰ্তন ঘটাই গহপুৰ চহৰৰ মাজমজিয়াত সাজু হৈ উঠিছে 100খন বিচনাযুক্ত চিকিৎসালয়, এখন অত্যাধুনিক কেণ্টিন আৰু চিকিৎসকৰ বাবে আৱাসগৃহৰ লগতে ৰোগীসকলৰ বাবে ইয়াত আছে বিশ্ববৰেণ্য শিল্পীসকলৰ সংগীত শুনাৰ ব্যৱস্থাও। চৰম আৰ্থিক দৈন্যতা আৰু বহু বাধা বিঘিনি নেওচি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কেইবাটাও পদকৰ লগতে 2019 চনত চীনদেশত অনুষ্ঠিত বিশ্ব আৰক্ষী ক্ৰীড়া প্ৰতিযোগিতাত অসম তথা দেশৰ আৰক্ষীক প্ৰতিনিধিত্ব কৰি সোণৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে থুনলাই নাৰজানীয়ে। শ্বটপুট খেলৰ জৰিয়তে চীন দেশৰ উপৰিও কিৰ্গিস্তান আদিত প্ৰতিদ্বন্দ্বিতা কৰি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াক্ষেত্ৰখনত উজলি উঠিছে কোকৰাঝাৰ জিলাৰ এক দুৰ্গম অঞ্চল খিলাগুৰিৰ সোমেশ্বৰ নাৰ্জাৰী আৰু মেনকা নাৰ্জাৰীৰ নুমলিয়াজী থুনলাই নাৰ্জাৰী। আজি নিউজ18 অসম নৰ্থ ইষ্টৰ আগত প্ৰচুৰ সম্ভাৱনাময় এথলেটিক্স খেলুৱৈগৰাকীয়ে এনেদৰে কয়। মই এথলেটিক্স প্লেয়াৰ হয়, 2008ত পৰাই আছিলোঁ মই। তাৰপিছত মোৰ ইভেণ্টটো শ্বট ফুট, মই ইণ্ডিয়া কেম্পত আছিলোঁ, নেশ্যনেল অ'পেন নেশ্যনেল আৰু ফেডাৰেশ্যন কাপ নেশ্যনেল খেলি পেলাই মই মেডেল পাইছিলোঁ। তাৰ পৰা ছেলেকশ্যন হৈ পেলাই মানে ইণ্ডিয়া কেম্পত নেশ্যনেল কেম্পত ছেলেকশ্যন হৈছিলোঁ, ইণ্ডিয়া বাহিৰত খেলিবলৈ গৈছিলোঁ, তাতেও গ'ল পাইছিলোঁ মই। আনপিনে ক্ৰীড়া এক সুন্দৰ কেৰিয়াৰ বুলি জানিবলৈ দি থুনলাই ক্ৰীড়া ক্ষেত্ৰত কষ্ট সমস্যা থাকিবই বুলি উল্লেখ কৰে, তাৰ মাজেদিয়েই আগবাঢ়ি যাব লাগিব বুলি কয় থুনলাই। গেমৰ ক্ষেত্ৰত বহুত কষ্টও পায় একচুৱেলি, মেইন পইণ্টটো ফাইনেন্সিয়েল প্ৰব্লেম, স্পৰ্টছৰ কাৰণে মেইন ডায়েট লাগে আৰু পইচাৰ লাগা হৈ যায়, তাতে মানে যদি ঘৰৰ অকণমান দুৰ্বল হয় তেতিয়া অকণমান কষ্টও হয় আৰু। 2015 চনত অসম আৰক্ষীৰ চাকৰিত যোগদান কৰি বৰ্তমান গুৱাহাটীতে আছে এইগৰাকী প্ৰতিভাৱান সম্ভাৱনাপূৰ্ণ এথলেটিক্স খেলুৱৈ থুনলাই নাৰ্জাৰী। মই 2015ৰ মানে জবত সোমাই গৈছিলোঁ পুলিচত, মই এইটো টাৰ্গেট যেতিয়ালৈকে মই আছোঁ তেতিয়ালৈকে মই টাৰ্গেটটো লৈ থৈছিলোঁ আৰু, মই অলিম্পিকত যাম টাৰ্গেট লৈ থৈ দিছোঁ। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, নিউজ18 অসম নৰ্থ ইষ্ট। শিৱাজাৰৰ ঢলপুৰত শান্তি সম্প্ৰীতি বৰ্তাই ৰখাৰ লগতে আঘাতপ্ৰাপ্ত আৰক্ষীৰ আশু আৰোগ্য কামনাৰে হাজৰিকাপাৰাৰ ৰাইনপীঠ পুখুৰীৰ পাৰত বন্তি প্ৰজ্বলন। শিৱাজাৰৰ হাজৰিকাপাৰাত 1000 বন্তি প্ৰজ্বলন। গৰুসুতিৰ ঢলপুৰত আহত হোৱা অসম আৰক্ষীৰ আশু আৰোগ্য কামনা কৰি এই কাৰ্যসূচী। শিৱাচহৰ ঢলপুৰত বৃহস্পতিবাৰে যি ঘটনা সংঘটিত হ'ল, এই ঘটনাত আঘাতপ্ৰাপ্ত হোৱা আৰক্ষী লোকৰ লগতে যি উচ্ছেদকাৰী যিসকল লোক সেইসকল লোকৰ আশু আৰোগ্য, লগতে যি ঢলপুৰৰ স্থান, এই ঢলপুৰ স্থানত শান্তি সম্প্ৰীতি বজাই ৰখাৰ কামনাৰে এই ধৰণে তেওঁলোকে চাকি জ্বলাইছে, বন্তি জ্বলাইছে। বৃহস্পতিবাৰে যি ঘটনা সংঘটিত হ'ল, এই স্থানৰ হোৱা ঘটনাৰ সময়ত যি দুজন লোকৰ মৃত্যু হৈছে, লগতে আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও লোক, এই লোকসকলৰ আশু আৰোগ্য কামনাৰে আপোনালোকে বন্তি জ্বলাইছে আজি, কি ক'ব এই সমগ্ৰ? নমস্কাৰ। আচলতে অবৈধ বেদখলকাৰীক উচ্ছেদ কৰাৰ কাৰণে অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে দৰং প্ৰশাসনে যিটো এটা উদ্যোগ লৈছিল, আমি অসমীয়া হিচাপে
এইটো সমৰ্থন কৰিছোঁ। সেয়ে বৃহত্তৰ হাজৰিকাপাৰা যুৱ সমাজৰ উদ্যোগত আজি ৰইনাপীত পুখুৰী পাৰত হেজাৰ গছি বন্তি প্ৰজ্বলন কৰি আমি যি কেইজন জোৱান উচ্চপদস্থ বিষয়াসহ আততায়ীৰ হাতত আঘাতপ্ৰাপ্ত হৈছে আমি আশু আৰোগ্য কামনা কৰিছোঁ। সেয়ে ভগৱন্তৰ ওচৰত আমি হেজাৰ গুচি বন্তি প্ৰজ্বলন কৰাৰ চলেৰে যিকেইজন ব্যক্তি তাতে আহত হৈছিল অসম আৰক্ষীৰ তেওঁলোকৰ আশু আৰোগ্য কামনা কৰিছোঁ গোটেই হাজৰিকাপাৰা যুৱ সমাজৰ ফালৰ পৰা। আৰু সেই জেগাটোত জানে শান্তি সম্প্ৰীতি বজাই ৰাখে সেইখিনি আমি কামনা কৰিছোঁ। আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক আমি ধন্যবাদ জনাইছোঁ। আৰু এই জানো বেদখলকাৰীৰ কবলত যাদু আৰু সেই মাটিখিনি উদ্ধাৰ হয় তাৰ কাৰণে আমি কামনা কৰিছোঁ। যি হাজৰিকাপাৰা বৃহত্তৰ হাজৰিকাপাৰা অঞ্চলৰ যুৱকসকলৰ উদ্যোগত এই প্ৰচেষ্টা কৰা গৈছে যাতে এই বৃহত্তৰ যি অঞ্চলত যি ধৰণৰ বৃহস্পতিবাৰে ঘটনা সংঘটিত হৈছিল এই স্থানত যাতে শান্তি সম্প্ৰীতি অটুট থাকে তাৰেই কামনা কৰিছে তেওঁলোকে এই ধৰণে বন্তি প্ৰজ্বলন কৰি। হাজৰিকাপাৰা যুৱ সমাজৰ উদ্যোগত আয়োজিত এই কাৰ্যসূচীত অংশ লয় বহু লোকে। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। গহপুৰত এজন অষ্টম শ্ৰেণীৰ ছাত্ৰৰ উদ্ভাৱনী শক্তিয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। অবিনাশ ভূঞা নামৰ ছাত্ৰজনে দুমাহ দিন ধৰি অহৰহ প্ৰচেষ্টা চলাই অৱশেষত নিৰ্মাণ কৰি উলিয়াবলৈ সক্ষম হৈছে এটা ড্ৰোন কেমেৰা। গহপুৰৰ কলাবাৰী কাগলগাঁৱৰ নিবাসী প্ৰয়াত পদ্মেশ্বৰ ভূঞাৰ পুত্ৰ অবিনাশ বৰ্তমান কলাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ। ইউটিউব চাই ড্ৰোন কেমেৰা নিৰ্মাণ কৰিবলৈ সক্ষম হোৱা অবিনাশে বৰ্তমান আকাশত উৰুৱাবলৈ সক্ষম হৈছে এই ড্ৰোন। ৱেবছাইটৰ পৰা বস্তুবিলাক আনিলোঁ, আনি 14,000 টকা খৰচ হ'ল বনাওঁতেনে, দুমাহ লাগিলে বনাওঁতেনে, আৰু এতিয়া উৰাই আছোঁ। এদিন ইউটিউবত চাইছিলোঁ, তেতিয়া মনলৈ আহিলে বনাম বুলি। বনাওঁতে মটৰ লাগিছে, ফ্ৰেমটো লাগিছে, আকৌ ফ্লাইট কণ্ট্ৰলাৰটো লাগিছে, ৰিম'টটো লাগিছে, দুমাহ। আৰু তুমি প্ৰথমবাৰ সাকসেছ হৈছা? হয়, এবাৰ প্ৰথমবাৰ বনাইছোঁ। অনাগত দিনত এটি যন্ত্ৰচালিত চৰাই নিৰ্মাণ কৰি আকাশত উৰুৱাৰ পৰিকল্পনা কৰিছে অবিনাশে। চৰাইটিৰ নিৰ্মাণ কাৰ্য 6 মাহৰ ভিতৰত সম্পূৰ্ণ কৰিব বুলি কেমেৰাৰ সন্মুখত মন্তব্য কৰে অবিনাশে। আৰু ভৱিষ্যতে চৰাই এটা বনাম বুলি ভাবি আছোঁ, উৰি যাব পৰা পাখি মৰা। মই ডাঙৰ হ'লে মেকানিকেল ইঞ্জিনিয়াৰ। ভৱিষ্যতে এগৰাকী মেকানিকেল ইঞ্জিনিয়াৰ হোৱাৰ মন অবিনাশৰ। গহপুৰৰ পৰা পলাক ফুকন, নিউজ 18 অসম নৰ্থ ইষ্ট। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কম।